কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দক্ষিণ দিশৰ কাৰ্বি পাহাৰত তামোল খেতিৰ প্ৰয়োভৰ। সেউজ পাহাৰে শোভাবৰ্ধন কৰি থকা পাৰ্বত্য জিলাখনৰ সুউচ্চ পাহাৰত একাংশ বনদস্যুৱে চলাই অহা দৌৰাত্মকৰ বিপৰীতে স্থানীয় লোকসকলে আৰম্ভ কৰিছে কৃষি বিপ্লৱ। বিশেষভাৱে কাজিৰঙাৰ দাঁতিকাষৰীয়া কাৰ্বি জনগোষ্ঠীয় গাঁওসমূহৰ বাসিন্দাসকলে পৰ্যটন ব্যৱসায়িক আঁকোৱালি ল'বলৈ আৰম্ভ কৰাৰ লগতে তামোলৰ খেতিৰ মোকলাইছে স্বাৱলম্বনৰ পথ। মন কৰিবলগীয়া যে পৰিকল্পিতভাৱে কৰা তামোলৰ খেতিয়ে কৃষকসকলক লাভান্বিত কৰাৰ উপৰিও ইয়াৰ সুন্দৰতা পৰ্যটকৰ বাবে হ'ব পাৰে আন এক আকৰ্ষণ। প্ৰায় প্ৰতিটো পৰিয়ালে কৰা তামোলৰ খেতিৰ যোগেদি লাভৰ মুখ দেখাৰ পিছত কেইবাবিঘা মাটি সামৰি কৰিবলৈ আৰম্ভ কৰিছে তামোলৰ খেতি। সুখবৰ যে উৎপাদিত তামোলে অসমৰ বজাৰ দখল কৰাৰ লগতে বহিৰাজ্যলৈ প্ৰেৰণ কৰিবলৈ সক্ষম হৈছে কৃষকসকলে। ক্ষেত্ৰত গুৰুত্বপূৰ্ণ আন এক দিশ হ'ল পাহাৰ সংৰক্ষণ। বৰ্তমান সময়ত পাহাৰৰ খহনীয়াই বহু স্থানত লৈছে ভয়াৱহ ৰূপ। বিশেষজ্ঞৰ মতে ইয়াৰ অন্যতম কাৰণ পাহাৰত চলোৱা মানুহৰ বৰ্বৰোচিত কাম কাজ। গতিকে পাহাৰৰ ওপৰত কৰা তামোলৰ খেতিয়ে পাহাৰৰ খহনীয়াক কিছু পৰিমাণে হ'লেও লাঘৱ কৰাৰ পৰিকল্পনাৰে কাৰ্বি আংলং ভূমি সংৰক্ষণ বিভাগে তামোলৰ খেতিৰ বাবে আৰ্থিক সহযোগিতা আগবঢ়াইছে কৃষকসকলক। কৃষকসকলৰ এই পদক্ষেপ পৰোক্ষভাৱে হ'লেও কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সংৰক্ষণৰ বাবে সহায়ক বুলি আশাবাদী সচেতন মহল। তামোলৰ খেতি কৰাৰ কাৰণে আমাৰ অলপ সুবিধা হৈছে আৰু। এতিয়া আমাৰ যিমানটো মাটি অলপ চলপ খালী থকাবিলাকো আমি তামোল বা এনেকুৱা খেতি কৰি পেলাই যেনে তেনে আৰু ল'ৰা ছোৱালীবিলাকক মানে পঢ়াবৰ কাৰণে বা আমিও সুবিধা লৈছোঁ আৰু। তাৰপৰাই পাহাৰত খেতি কৰিছোঁ, পাহাৰতো খেতি কৰিছোঁ, ওপৰলৈতো আমি একদম সমানটো লৈয়ে গৈছোঁ। সেইটো পাহাৰতো তাতো ৰুইছে, চবেই মানে এনেকুৱা লাগি আছে আৰু এতিয়া খেতিত। তামোল খেতি কৰি আছে এতিয়া আমাৰ ইয়াতে, বহুত লাভজনক নিয়ে। লাভটো হৈছে, নোহোৱা নহয় আৰু। আমি পাইকাৰীক দি দিয়া হয়, বছৰ বছৰ মানে পাইকাৰী আহিব আৰু এওঁলোকে মানে দাম দৰ পতি পেলাই আমি দি দিয়া হয় আৰু। কিবা হয় নহয় অইন খেতিটো ইমানটো নহয়, আমাৰ ইয়াত মানে জানুৱাৰ এৰিয়া গতিকে আৰু খেতি মানে অন্য খেতিটো ইমান প্ৰডাকশ্যন নহয় আৰু। তাকে তামোল অলপ মানে আমাৰ ৰাইজ যে যিমানটো আছে ইমানটোৱে কৰি আছে আৰু। তামোল তামোল একো ক্ষতি নহয়, পাহাৰতো ক্ষতিটো নহয় বাৰু ইমান আৰু। কিবা কিহে নষ্ট কৰে, কিহে মানে নষ্ট কৰে মানে কি, আমাৰ ইয়াত কেৰ্কেটুৱা বুলি এটা প্ৰাণী আছে, সেই প্ৰাণীটো মানে অলপ কমলীয়া সময় মানে অলপমান নষ্ট কৰে আৰু। ৰখিবলগীয়া হয় আৰু, আমি খেদোঁ আৰু লাখতি লৈ বা কিবা এনেকৈ ভয় খুৱাই মানে খেদি দিয়া হয় আৰু।